হেল্ল' গাইজ, আপোনালোক কেনে আছে? সকলো চবে ভালে কুশলে আছে? ৰাতিপুৱাই ৰাতিপুৱাই এইবিলাকে কাম আৰু চব ছোৱালীৰ মহিলাৰ প্ৰত্যেক দিনাই ডেইলি ডেইলি এটাই কাম থাকে ন, ৰুটিন। আৰু আজি ভাবিছোঁ এইখিনি লেতেৰা হৈছে, অকণমান চাফ চিকুণ কৰোঁ। আৰু ইফালে চাফ চিকুণ কৰি কাপোৰ কানি ধুই ৰাতিপুৱাতে মানে কামখিনি শেষ কৰি দিলোঁ, কিয়নো যিহে ৰদ দি থাকে ৰাতিপুৱা ভাগত। চ' ৰাতিপুৱাতে কৰিলে কামখিনি আজৰি হৈ অকণমান সময় উলিয়াই কিবা বেলেগ কাম কৰিব পাৰিম। ইফালে আমাৰ ঘৰতে মানে এইটো কচুলতি চালোঁ যে হৈছে আৰু ভাজি খাব পৰা, কেইটামান উঠাই লওঁ, আপোনালোকক ৰেচিপি শ্বেয়াৰ কৰিম। আজি মই ৰেচিপিটো বনোৱা নাই, একে কচুলতিটো অকণমান শুকাব দিছোঁ। ৰ'দত অকণমান শুকাব দিলে কি হয় মানে গলত নধৰে। আৰু ইফালে ৰাতিপুৱাতে মই এখেতে মানে যাবগৈ স্কুলত, আৰু মই মানে ভাতখিনি ৰেডি কৰিলোঁ। চিম্পুল শুকান মাছৰ ৰেচিপি এটা, শুকান মাছৰ চাটনি বনালোঁ অকণমান, আৰু দালিৰ সৈতে যিটো বুটৰ দালি চানাৰ। ৰাতিপুৱাতে মানে খৰখেদা কৰিলোঁ, ইফালে গ্ৰাইণ্ডাৰত দিলেও হয় শুকান মাছৰ চাটনিটো, নহ'লে পটাটো পিহি পাৰি। কিন্তু মোৰ মানে অকণমান টাইম শ্বৰ্ট হোৱাত আৰু এখেতো ব্যস্ত, টাইমৰ অভাৱত মানে মই কেৰাহীতে আৰু তেনেকৈ পিটিকা বনালোঁ। আৰু ইফালে এয়া বুটৰ দালি সৈতে গৰমা গৰমে ৰাতিপুৱা ভাতটো খালে বহুত টেষ্টি লাগে ন, কিবা পিটিকা কি খালে মানে এনেই মানে জোল টাইপ খাব মন নাযায় ৰাতিপুৱাতে। ইফালে খাই বৈ আৰু আজি মানে আমাৰ ৰুণুদিদিহঁতৰ ঘৰত গ'লোঁ অকণমান ফুৰিবলৈ। আৰু ৰুণুদিদিহঁতৰ ঘৰত যাই চাওঁ এয়া পিঠা বনাইছোঁ, আমি ফুল পিঠা বুলি কওঁ। চ' কেনেকৈ বনাইছে আপোনালোকক দেখুৱাম, বলকচোন চাওঁ। বাচ্চাটো খাই আছে, পিঠা এফালে বনাই আছে আৰু খাই টেষ্টি পাইছে চাগে। এয়া চ' ইয়াতে চাউলৰ আটা যিটো হয় খুন্দি লৈছে, কোনোবাই ঢেঁকীত কৰে, মিক্সিত মানে কৰি ল'বও হয়। লৈ কিনে আপোনালোকে কটন কাপোৰত তেনেকৈ চালনীৰ যেনেকৈ আমি চালি থাকোঁ তেনেকৈ মানে একদম মিহি যাতে হয় আটাখিনি, তাৰপিছত অকণমান পানী দি এনেকৈ মিক্স কৰি বনায়। মই মানে আৰু গ'লোঁ আৰু ভাল লাগিছে এনেকুৱা পিঠা, আৰু ভাবিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। যদি আপোনালোকেও এনেদৰে বনাই কমেণ্ট বক্সত জনাব আৰু ভাল লাগিব। চ' পিঠাখিনি বনাই আছে আৰু আলহী আহিলে একদম বিস্কুট নাথাকিলে ঘৰত এনেদৰে ভাজি দিলে বহুত টেষ্টি পায়, অকণমান চেনি ওপৰেদি দিলে। চ' ভাল লাগিছে যদি আপোনালোকে কমেণ্ট বক্সত জনাবচোন, আৰু আপোনালোকে এনেদৰে বনাবলৈ ট্ৰাই কৰিব। ইফালে আমাৰ খুৰী আহিছে, খুৰীয়ে মানে কৈ আছে এয়া চোৱা তোমালোকৰ ঘৰৰ পিছফালে মানে কিমান ভাতকেৰেলা লাগি আছে, আৰু এয়া চাওক মানে ভাতকেৰেলাকেইটা আনিলে। আৰু ভিডিঅ'টো যদি ভাল লাগে আৰু ইফালে মোৰ টিউশ্যন ষ্টুডেণ্টকেইটাক পঢ়াই কিনে ছুটি দিলোঁ, যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।